প্রচারৰ মাজতে তিনিচুকীয়াত ক্রিকেট খেলিলে ডিব্ৰুগড়ৰ বিজেপিৰ প্ৰাৰ্থী সৰ্বানন্দ সোণোৱালে তিনিটা বলত এটা চাৰি মাৰি নক আউট হৈ থাকিল সৰ্বানন্দ সোণোৱাল। তিনিচুকীয়া জিলাৰ মাকুমৰ ৰজনীকান্ত বৰদলৈ খেলপথাৰত ক্রিকেট বেট হাতত তুলি ললে বিজেপিৰ প্ৰাৰ্থীগৰাকীয়ে। টেনিছ বল ক্রিকেটৰ আমেজ ললে সৰ্বানন্দ সোণোৱালে। লোক নিৰ্মাণ বিভাগৰ ঠিকাদাৰ সন্থা আৰু জলজীৱন মিছন ঠিকাদাৰ সন্থাৰ উদ্যোগত আয়োজিত দিবানৈশ ক্রিকেট প্ৰতিযোগিতাত সৰ্বানন্দ সোণোৱালৰ লগতে উপস্থিত থাকিল শ্ৰমমন্ত্ৰী সঞ্জয় কিষাণ আৰু দিগবৈৰ বিধায়ক সুৰেণ ফুকন। ক্রীড়াবিদসকলৰ লগত